নমস্কাৰ স্বাগতম জনাইছো আপুনি চাই আছে দ্রুত সংবাদ ষ্টুডিওত মই গীতাশ্রী প্ৰথমটো খবৰ হৈতে আগবাঢ়িম বৰবাঞ্চিমৰ আদালতত হাজিৰ কৰা হৈছে মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মনক আদালতত হাজিৰ কৰাৰ পিছতে ট্ৰান্সিট ৰিমান্ডত লৈ গুৱাহাটীলৈ অনা হ'ব দীপাংকৰ বৰ্মনক দেওবাৰে বিয়লি গোৱা গ্ৰেপ্তাৰ কৰা হৈছিল মহাপ্ৰবঞ্চক দীপাংকৰক দেওবাৰে সন্ধিয়া গোৱাত গ্ৰেপ্তাৰ কৰা হৈছিল মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মনক মহানগৰ আৰক্ষী আৰু গোৱা আৰক্ষীৰ যুটীয়া অভিযানত গোৱাৰ পাঞ্চিমত গ্ৰেপ্তাৰ কৰিছিল ডিবি ষ্টকৰ স্বত্বাধিকাৰী মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মনক ডিবি ষ্টকৰ নামত 7,000 কোটি টকা লুণ্ঠন কৰি গোৱাৰ পাঞ্চিমত আত্মগোপন কৰি আছিল মহাপ্ৰবঞ্চক দীপাংকৰে এ চি পি অমিত মাহাতোৰ নেতৃত্বত যোৱা দলটোৱে গোৱা আৰক্ষীৰ সহযোগত গ্ৰেপ্তাৰ কৰিলে মহাপ্ৰবঞ্চক দীপাংকৰক দেওবাৰে পাঞ্জিমত এজন লোকক লগ কৰিবলৈ আহিছিল দীপাংকৰে বিশেষ সূত্ৰৰ সৈতে লাভ কৰা সেই খবৰ আহিছিল আৰক্ষীৰ হাতলৈ পূৰ্বৰে পৰা খাপ পিটি ৰৈ থকা আৰক্ষীয়ে কৌশলেৰে ধৰিলে দীপাংকৰক দীপাংকৰৰ পৰা দুটাকৈ মোবাইল ফোন জব্দ কৰিছে আৰক্ষীয়ে গ্ৰেপ্তাৰৰ পিছতে গোৱাত দীপাংকৰ বৰ্মনে থকা কোঠাত আৰক্ষীয়ে অভিযান চলাইছে জব্দ কৰে বৃহৎ পৰিমাণৰ ধন আৰু দীপাংকৰৰ কোঠাত 27,00,000 টকাৰ লগতে সোণৰ গহনা জব্দ কৰিছে এটা বেগত ৰাখিছিল এই বৃহৎ পৰিমাণৰ ধন 500 টকীয়া নোটৰ কেইবাটাও বান্দিলৰ লগতে সোণৰ গহনা উদ্ধাৰ কৰিছে গোৱাৰ থানাৰ লকআপৰ ভিতৰত মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মন আন দুই অপৰাধীৰ সৈতে দীপাংকৰ বৰ্মনে কথা বতৰা হৈ থকা দৃশ্য বন্দী হৈছে কেমেৰাত সোমবাৰে গোৱা আৰক্ষীয়ে আদালতত হাজিৰ কৰোৱালে মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মনক হাজিৰ কৰোৱাই তাৰ পিছত গুৱাহাটীলৈ অনাৰ সম্ভাৱনা আছে ট্ৰান্সিট ৰিমাণ্ডত পূৰ্বে গোৱা মহানগৰ আৰক্ষী যাওঁতেই এজন ব্যক্তিক দায়িত্ব দিছিল দীপাংকৰৰ সকলোখিনি তথ্য যোগান দিবলৈ সেই ব্যক্তিজনক লগ ধৰিবলৈ আহোঁতেই দেওবাৰে বিয়লি মহানগৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে দীপাংকৰক গোৱা 4-5 দিনৰ মূৰে মূৰে দীপাংকৰ বৰ্মনে সলনি কৰিছিল হোটেল ৰিজৰ্ট দীপাংকৰৰ সৈতে উদ্ধাৰ হোৱা বৃহৎ পৰিমাণৰ ধনৰ উৎস আছিল হাৱালা গোৱাত হাৱালাৰ জৰিয়তে ধন গোটাইছিল দীপাংকৰ বৰ্মনে আত্মগোপনৰ সময়ত নগদ ধনেৰে কৰিছিল সকলো খৰচ ডিজিটেল মাধ্যমেৰে সৰবৰাহ কৰা নাছিল টকা পইচা দেওবাৰে গ্ৰেপ্তাৰ হোৱাৰ সময়ত ফায়াৰফ্লাই নামৰ এটা হোম ষ্টেত আছিল দীপাংকৰ বৰ্মন নিউজ18ৰ হাতত পৰিছেহি মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মনৰ চিচিটিভিত আবদ্ধ কিছু ভিজুৱেল পিঠিত বেগ এটা লৈ যোৱা অৱস্থাত চিচিটিভিত ধৰা পৰিছিল দীপাংকৰ বৰ্মন গোৱাত ফায়াৰফ্লাই নামৰ এটা হোম ষ্টেত আছিল দীপাংকৰ বৰ্মন পলায়নৰ পিছতো দীপাংকৰ বৰ্মনৰ সৈতে যোগাযোগত আছিল দীপাংকৰৰ প্ৰেয়সীৰ পৰিয়ালটো মহাপ্ৰবঞ্চক দীপাংকৰৰ প্ৰেয়সীৰ মনালিছাৰ ভগ্নী অঞ্জলি দাসে হাৱালাৰ জৰিয়তে দীপাংকৰলৈ পঠিয়াইছিল ধন 22 আগষ্টত দীপাংকৰৰ হাতত পৰিছিল হাৱালাৰ জৰিয়তে পঠোৱা টকা 18 আগষ্টৰ নিশা গুৱাহাটীৰ পৰা অন্তৰ্ধান হৈছিল দীপাংকৰ বৰ্মন গুৱাহাটীৰ পৰা বিমানযোগে মুম্বাইলৈ গৈছিল দীপাংকৰ বৰ্মন মুম্বাইৰ পৰা বাহনেৰে গোৱালৈ গৈছিল মহাপ্ৰবঞ্চকটোৱে সম্প্ৰতি গ্ৰেপ্তাৰ হৈ কেন্দ্ৰীয় কাৰাগাৰত আছে দীপাংকৰৰ প্ৰেয়সী মনালিছা অকল অসমতেই নহয় অসমকে ধৰি 6খন ৰাজ্যত মষ্ট ৱান্টেড আছিল মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মন অসম তেলেংগানা হাৰিয়ানা নাগালেণ্ড কৰ্ণাটক আৰু ছিকিমত দীপাংকৰৰ বিৰুদ্ধে শতাধিক গোচৰ ৰুজু হৈ আছে হায়দৰাবাদৰ বহু বিনিয়োগকাৰীৰ পৰাই কেইবাশ কোটি টকা আত্মসাত কৰিছে দীপাংকৰে ইতিমধ্যে তেলেংগানা প্ৰটেকশ্যন অব ডিপজিটৰ্ছ অব ফিনেন্সিয়েল এষ্টেব্লিছমেণ্ট এক্টৰ অধীনত তদন্ত আৰম্ভ কৰিছে তেলেংগানা আৰক্ষীয়ে হায়দৰাবাদৰ কে পি এইচ পি কলনীত থকা ডিবি ষ্টকৰ কাৰ্যালয়ত অভিযান চলালে আৰক্ষীয়ে ইতিমধ্যে কেইবাগৰাকীও কৰ্মচাৰীক জেৰা কৰিছে হায়দৰাবাদ আৰক্ষীয়ে ট্ৰেডিং কেলেংকাৰীত বিশাল চুমিৰ গোচৰতকৈ দীপাংকৰ বৰ্মনৰ গোচৰ কিছু পৃথক কাৰণ দীপাংকৰ বৰ্মনৰ বিৰুদ্ধে মহানগৰীৰ লগতে মণিপুৰ হায়দৰাবাদকে ধৰি কেইবাখনো ৰাজ্যৰ থানাত গোচৰ ৰুজু হৈ আছে ডিবি ষ্টক ব্ৰকিঙত বিনিয়োগ কৰি সৰ্বচন্ত হৈছে হাজাৰ হাজাৰ লোক গুৱাহাটী তদন্ত চলোৱাৰ পিছতে হায়দৰাবাদলৈকেও তদন্তৰ বাবে চোচৰাই নিব পাৰে দীপাংকৰক বৰ্তমান চি বি আয়ে কৰি আছে ট্ৰেডিং কেলেংকাৰীটোৰ তদন্ত ছয়ষষ্ঠিটা দিন ধৰি আত্মগোপন কৰাৰ পিছত দেওবাৰে আৰক্ষীৰ জালত পৰিল দীপাংকৰ বৰ্মন 21 আগষ্টৰ পৰা পলাতক হৈ আছিল মহাপ্ৰবঞ্চকটো ঘটনা পোহৰলৈ অহাৰ পিছতে 19 আগষ্টৰ প্ৰথমে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল দীপাংকৰৰ প্ৰেয়সী মনালিছা দাসক
গুৱাহাটীত বিলাসী কাৰ্যালয় এটা খুলি লৈ দীপাংকৰে পেলাইছিল প্ৰবঞ্চনাৰ জাল আৰক্ষীয়ে সিল কৰিছিল দীপাংকৰৰ 12টা বেংক একাউণ্ট লগতে ডিবি ষ্টকৰ কেলেংকাৰে জড়িত থকাৰ অভিযোগত গ্ৰেপ্তাৰ হৈছিল দীপাংকৰৰ পিতৃ মাতৃও অমিয়কান্তি দাসৰ মনোনয়ন পত্ৰ প্ৰত্যাহাৰ সোমবাৰে আয়ুক্ত কাৰ্যালয়ত উপস্থিত হৈ মনোনয়ন প্ৰত্যাহাৰ কৰিলে অমিয়কান্তি দাসে জয়ন্ত মল্ল বৰুৱাৰে আলোচনাত বহিছিল অমিয়কান্তি দাস মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ সৈতে আলোচনাৰ পিছতে এই সিদ্ধান্ত ললে ধলাই সমষ্টিৰ বিজেপিৰ উপ নিৰ্বাচন কেন্দ্ৰিক বিদ্ৰোহ প্ৰশমনৰ উদ্দেশ্যৰে অসন্তুষ্ট অমিয়কান্তি দাসক সাক্ষাৎ কৰিছিল মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই আৰু মুখ্যমন্ত্ৰীৰ বাৰ্তালৈ ধলাত অমিয়কান্তি দাসৰ সৈতে বৈঠকত বহিছিল মন্ত্ৰীগৰাকী মনোনয়ন প্ৰত্যাহাৰৰ বিনিময়ত অমিয়কান্তি দাসলৈ তিনিটা প্ৰস্তাৱ আগবঢ়াইছিল বিজেপিৰ নেতৃত্বই প্ৰথম প্ৰস্তাৱ অনুসৰি কাছাৰ জিলা পৰিষদৰ অধ্যক্ষ পদ দ্বিতীয় প্ৰস্তাৱ শিলচৰ উন্নয়ন বৰ্ডৰ অধ্যক্ষ পদ আৰু তৃতীয় প্ৰস্তাৱ কাছাৰ জিলা সভাপতিৰ পদ নিৰ্বাচনী ৰাজনীতিৰ পৰা সাংসদ ফণীভূষণ চৌধুৰীৰ অৱসৰ নিৰ্বাচনত আৰু প্ৰতিদ্বন্দ্বিতা নকৰে ফণীভূষণ চৌধুৰীয়ে বৰ্তমান বৰপেটাৰ সাংসদ ফণীভূষণ চৌধুৰী ইয়াৰ পূৰ্বে বঙাইগাঁৱৰ পৰা একেৰাহে আহ্বাৰকৈ বিধায়ক হৈছে ফণীভূষণ চৌধুৰী উপ নিৰ্বাচনত বঙাইগাঁও সমষ্টিৰ পৰা পত্নীক প্ৰাৰ্থিত্ব দিয়াৰ পিছত অগপৰ মাজত সৃষ্টি হোৱা বিদ্ৰোহৰ পিছত এই ঘোষণা ফণীভূষণ চৌধুৰী 1985 চনৰ পৰা একেৰাহে বঙাইগাঁও সমষ্টিৰ বিধায়ক হৈ আহিছিল ফণীভূষণ চৌধুৰী ইম্ফলৰ এখন মহিলা বিদ্যালয়ৰ সন্মুখত উদ্ধাৰ হৈছে গ্ৰেনেড জি পি উইমেন কলেজ নামৰ পশ্চিম ইম্ফলৰ কলেজখনৰ সমীপতে উদ্ধাৰ হৈছে গ্ৰেনেডটো ইম্ফলৰ ৰাজভৱন আৰু মণিপুৰ ৰাইফলছৰ শিবিৰৰ প্ৰায় মাজভাগতেই পেলাই থৈ গৈছিল গ্ৰেনেডটো পশ্চিম ইম্ফলত উদ্ধাৰ হোৱা গ্ৰেনেডটো বিস্ফোৰিত নোহোৱাৰ বাবে কথমপি ৰক্ষা পৰিল বহু লোক এটা কাগজৰ টোপোলাত বান্ধি থোৱা অৱস্থাত উদ্ধাৰ কৰা হৈছে গ্ৰেনেডটো এই সন্দৰ্ভত ইম্ফল আৰক্ষীৰ তদন্ত আছে অব্যাহত এই ঘটনাৰ পিছতে জি পি মহিলা কলেজ আৰু সমীপৱৰ্তী অঞ্চলসমূহত বৃদ্ধি কৰা হৈছে নিৰাপত্তা ব্যৱস্থা দেওবাৰে ইম্ফল আৰক্ষীয়ে মণিপুৰৰ নৰকনচিল অঞ্চলটোৰ পৰা গ্ৰেপ্তাৰ কৰিছিল থংগম নাওবা মেইটে আৰু উইদ্ৰুম প্ৰভাত সিং নামৰ উগ্ৰপন্থী সদস্য দুজনক উগ্ৰপন্থী সদস্য দুজনৰ পৰা জব্দ কৰিছিল এখন চাৰিচকীয়া বাহন লগতে 5টাকৈ মোবাইল ফোন ধৃত উগ্ৰপন্থী সদস্য দুজন ধন দাবীৰ সৈতে ঘটনাত তেনে জড়িত আছিল আৰু একে নিশাই বিষ্ণুপুৰ জিলাৰ পৰা জয়না মমৰ সিং নামৰ আন এজন লোককো গ্ৰেপ্তাৰ কৰিছিল ইম্ফল আৰক্ষীয়ে গুৱাহাটীত গ্ৰেপ্তাৰ এডিআৰ পৰীক্ষাৰ্থী নুনমাটি আৰক্ষীৰ জালাল শাবিৰ হুছেইন নামৰ এজন পৰীক্ষাৰ্থী নুনমাটিৰ এছ আৰ একাডেমি পৰীক্ষা কেন্দ্ৰৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে পৰীক্ষাৰ্থীজনক পৰীক্ষা কেন্দ্ৰলৈ মোবাইল ফোন নিয়াৰ অভিযোগ পৰীক্ষাৰ্থীজনৰ বিৰুদ্ধে অস্ত্ৰসহ তিনিগৰ চিকাৰী দলগাঁও আৰক্ষীৰ জালত পৰিছে গোপন সূত্ৰৰ পংখেদি অভিযান চলাই দলগাঁও আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে আব্দুল আলী আজগৰ আলী আৰু আলী হুছেইন নামৰ তিনিগৰ চিকাৰীক ধৃত তিনিওজনৰে ঘৰ কাছাৰী ভেটিটোক গাঁওখনত কামপুৰৰ লুটুমাৰী বীৰ লাচিত সেনাৰ সহযোগত চোৰাং গৰু গাড়ী জব্দ কৰা হ'ল দেওবাৰে নিশা দুখনকৈ গৰু গাড়ী জব্দ কৰাৰ লগতে আটক কৰিছে দুজন চালকক জব্দকৃত বাহন দুখন প্ৰায় 17টা গৰু থকাৰ সন্দেহ কৰা হৈছে স্থানীয় লোকৰ ফালৰ পৰা দীপৰ খেৰণীৰ পত্নীক ধন দাবী কৰি বিতৰ্কত স্বামী কাৰ্বি আংলং খেৰণীৰ মাইলুৰ সুশীল সিং নামৰ এগৰাকী শিক্ষকে বিগত কেইবাবছৰ ধৰি ধন দাবী কৰি আহিছে পত্নীক মাইলু বিহাৰী বস্তিৰ সুশীল সিঙে শাৰীৰিক মানসিক অত্যাচাৰ কৰি আহিছিল পত্নীক ইতিমধ্যে পত্নীয়ে স্বামী সুশীল সিঙৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিলে মাইলু আৰক্ষী চকীত কিন্তু ৰহস্যজনক কাৰণত মাইলু আৰক্ষীয়ে গোচৰটো পঞ্জীয়ন নকৰিলে আজিলৈকে মাইলু আৰক্ষীয়ে সুশীলৰ পৰা বৃহৎ পৰিমাণৰ ধনৰ বিনিময়ত গোচৰটো পঞ্জীয়ন কৰা নাই বুলি অভিযোগ উত্থাপন কৰিছে পত্নী উত্তৰ গুৱাহাটীত তীৰ্থস্থান দৰ্শন কৰিবলৈ আহি সন্ধানহীন হৈছে এগৰাকী মহিলা 24 অক্টোবৰৰ পৰাই সন্ধান নাই জুৰি দাস নামৰ মহিলাগৰাকীৰ উবৰ ভাড়া কৰি 6 মাইল ৰাধানগৰৰ পেলেচিয়া এপাৰ্টমেণ্টৰ পৰা অকলেই উত্তৰ গুৱাহাটীলৈ আহিছিল এই মহিলাগৰাকী নিৰ্দিষ্ট মহিলাগৰাকীয়ে ব্যৱহাৰ কৰা মোবাইলটো অশ্বক্লান্ত দেৱালয়ৰ বিষ্ণু পদৰ সমীপত উদ্ধাৰ কৰা হৈছে এতিয়া জুৰি দাসৰ সন্ধানত উত্তৰ গুৱাহাটীত উপস্থিত হৈছে পৰিয়ালৰ লোক স্বামী ডাক্তৰ বিজয় পাল দাস কৰ্মৰত তেজপুৰৰ চিকিৎসালয়ত
বাইহাটা চারিআলিত এটা শোকাবহ দুর্ঘটনা এখন দ্রুতবেগী বাহনের খুন্দাত এগারী যুবতীর এখন ভরি ছিগি গেছে। লুজ গাঁওয়ার মৌসুমী মালাকার নামের যুবতীগী নিজ কর্মস্থলী কররা উচ্চতর মাধ্যমিক বিদ্যালয় আহি থাকা সময়তে ঘটিল এই ডাঙর অঘটন। শিবসাগর শহরত ঘটিল অঘটন, এটা নির্মীয়মান তিনিমহলীয় অট্টালিকার পৰা গধুর এলুমিনিয়ামৰ সামগ্রী বিদ্যুৎ পরিবাহী তারত পৰাৰ পিছতে 20খনৰো অধিক ব্যৱসায়িক প্রতিষ্ঠানৰ বহু ইলেকট্রনিক সামগ্রী নষ্ট হৈ গৈছে। এই ঘটনাৰ পিছতে ক্ষতিগ্রস্ত ব্যৱসায়ীসকলে তীব্র ক্ষোভ প্রকাশ কৰিছে। মেঘালয়ৰ উগ্ৰামৰ সমীপত এক ভয়ঙ্কর পথ দুর্ঘটনা, সিব্রাংক্রেকলৈ যোৱা ট্রাই জাংশনৰ সমীপতে গোয়েগ্রেট এখন মারুতি বাহন দুর্ঘটনাত পতিত হল আর দুর্ঘটনাত বাহনখনের ভিতরের এজন আরক্ষী কনিষ্টবল গুরুতরভাবে আঘাতপ্রাপ্ত অবস্থাত উদ্ধার করা হয়েছে। জামুগুড়িহাটর টুপিয়াত 900 ফুটবল প্রতিযোগিতা ক্ষমা করব ঘটিল অঘটন, দেওবারে সন্ধ্যা 6 বজাৰ অনুষ্ঠিত হবলগা ফুটবল খেল সময়ত অনুষ্ঠিত নোহাত দীর্ঘ সময়লক অপেক্ষা থাকা একাংশ উদন্ত দর্শক রাইজে সকল ভাঙি ছিঙি তহিলং করে। চিরাঙর ডংখিয়াপাড়াত ঘটিল অঘটন, হাতী খেদিবলে সংযোগ করা বৈদ্যুতিক তারত লাগি বিদ্যুৎ সৃষ্ট হয়ে এগারী লোকের মৃত্যু ঘটিছে। মৃত লোকজন এক নম্বর ডংখিয়াপাড়ার ফুলবর আলী স্থানীয় মনু রায় নামের খেতিয়কজনে নিজের কল খেতিত হাতী খেদিবলে বিদ্যুৎ সংযোগ করে থাকছিল। মৰাণত ট্ৰাকৰ ওপৰত থকা অৱস্থা বিদ্যুৎ সৃষ্ট হৈ এজন লোকৰ মৃত্যু ঘটিল। মৃত লোকজন ট্ৰাকখনৰ চালক তথা স্বত্বাধিকাৰী মুৰ্শিদাবাদৰ ৰফিকুল ইছলাম। ট্ৰাকখনত অনা পাইপৰ ওপৰত থকা বিদ্যুতৰ তাঁৰত লাগি মৃত্যু ঘটিল লোকজনৰ। ধেমাজিত চুতীয়া জনগোষ্ঠীৰ বিশাল গণ সমাৱেশ, চুতীয়া জনজাতিক মৰ্যাদা প্ৰদান আৰু স্বায়ত্তশাসন প্ৰদানৰ দাবীতে সোমবাৰে ধেমাজিৰ টেলিজানত বিশাল গণ সমাৱেশ অনুষ্ঠিত কৰা হয়। এই গণ সমাৱেশত কেইবা সহস্ৰাধিক লোকে অংশ ললে। সদৌ অনুসূচিত জাতি ছাত্র সন্থার প্রতিবাদী কার্যসূচী, অনুসূচিত জাতির অর্থনৈতিক সামাজিক আর রাজনৈতিক অধিকার সুরক্ষার স্বার্থতে সংগঠনটে সাব্যস্ত করলে প্রতিবাদ, অনুসূচিত জাতির বাবে অহা 140 কোটি টাকার কেলেঙ্কারির তদন্তর দাবি করেছে। শিক্ষক কর্মচারীর সমস্যা সমাধান নকরাক প্রধান শিক্ষক সহ 8 গৰাকী শিক্ষকক নিযুক্তি দিয়াক অসন্তুষ্ট শিক্ষকসকলে করলে ধর্মঘট। সোনারীর সফরাই বাগিচা আদর্শ উচ্চ ইংরাজী বিদ্যালয়ের শিক্ষক কর্মচারীসকল অনির্দিষ্টকালীন ধর্মঘট সাব্যস্ত। গোলাঘাটত ড্রাগস গ্রহণ কার্যসূচী, গোলাঘাট জেলাখনের ভিন্ন অঞ্চলের প্রায় 4,53,83,000 টাকার হেরোইন দাহ করেছে গোলাঘাটের আরক্ষী অধীক্ষক রাজেন সিংয়ে। প্রতিমাহে গোলাঘাটের বগরী জেংস্থিত আরক্ষী নিবেশ খেলপথারত ড্রাগস গ্রহণ করে অহা হয়েছে। মহানগরী গুয়াহাটির চিড়িয়াখানা পথর শিবমন্দির চুরিকাণ্ড, দুটা দান পাত্র ভাঙি চুরে লৈ গৈছে ধন, প্রায় 20,000 টাকা লৈ যোৱা বুলি সন্দেহ করেছে মন্দির কর্তৃপক্ষ। পূর্বে বহুবার চুরি হয়েছে মন্দিরটি, ঘটনা সন্দর্ভত আরক্ষী তদন্ত করে আছে। শিবসাগর জেলার নাজিরার মিকিপুরত স্মার্ট মিটারের বিরুদ্ধে সহস্রাধিক চাহ শ্রমিকের প্রতিবাদ, চাহ মজদুর সংঘর উদ্যোগত নাজিরা মহকুমার 32 জনকৈ চাহ বাগিচাত স্মার্ট মিটারের বিরুদ্ধে প্রতিবাদ সাব্যস্ত করলে চাহ শ্রমিকসকলে। এখন আগশাড়ীর কৃষি ফার্মর শ্মশান যাত্রা আর লাভদায়ক ফার্মখনের ভূমি বিক্রির ষড়যন্ত্র, উত্তর গুয়াহাটির বাকার বরিয়াজান কৃষি ফার্ম ধ্বংসত নামিছে ফার্মর বিষয়ববী আর দালালে আর ফার্মর একাংশ কৃষকক অন্ধকারত রাখি 200 বিঘা ভূমি বিক্রির সক্রান্ত একাংশ। বাক্সা ভেকু ভাওনা পরিণত হয়েছে রাষ্ট্রীয় স্বাস্থ্য মিশন, নির্মাণের 5 বছর পিছতো মুক্তি নহল উপস্বাস্থ্য কেন্দ্র, যার ফলত উপস্বাস্থ্য কেন্দ্রটি এতিয়া হাবি জঙ্গলে আবরি ধরা ভূত বাংলালৈ পরিণত হয়েছে। গলিয়াবৰত অব্যাহত ঢেকিয়াপতীয় বাঘৰ সন্ত্ৰাস, বিগত এটা সপ্তাহে গলিয়াবৰ হাতীমুৰাত অব্যাহত আছে বাঘৰ আতংক। শুকুৰবাৰে এটা গৰু নিধন কৰাৰ পিছতে দেওবাৰে পুনৰ এটা ছাগলী নিধন কৰিলে বাঘে। দেওবাৰে দিন দুপৰতে দুটাকৈ বাঘ প্ৰত্যক্ষ কৰিছিল স্থানীয় লোকে। গলিয়াবৰ হাতীমুৰাত দুটাকৈ ঢেকিয়াপতীয় বাঘৰ বিস্তৰণত আতংকিত হৈ আছে স্থানীয় লোকসকল। গৰু ছাগলী পুহিব নোৱাৰা অৱস্থা হৈছে হাতীমুৰাবাসী ৰাইজৰ। বিগত 2 মাহ ধৰি অঞ্চলটোত বাঘে ভক্ষণ কৰিছে 15টাৰো অধিক পশুধন। হাতীপুরা অঞ্চলটোত বাঘর বিচরণের বাবে নিজের সন্তানক আনকি বিদ্যালয়লৈ পঠিয়াবলৈ ভয় এতিয়া অভিভাবকসকলৰ। শীঘ্রে বাঘক বন্দী কৰি অঞ্চলটোৰ ৰাইজক বাঘৰ সন্ত্ৰাসৰ পৰা ৰক্ষা কৰিবলৈ চৰকাৰ প্ৰশাসন তথা বন বিভাগক আহ্বান জনাইছে স্থানীয় লোকে।
আজর হয়গ্রীব মাধব মন্দিরত বান্দরের উপদ্রব বৃদ্ধি হয়েছে। বান্দরের আক্রমণত আঘাতপ্রাপ্ত মাধব মন্দিরের দলৈ শিবপ্রসাদ শর্মা কেবল মন্দিরের দলৈয়ে নহয় বান্দরের আক্রমণত আঘাতপ্রাপ্ত হয়েছে কেইবাগৰাকীও তীর্থযাত্রী। বিকৰ ৰোগত আক্রান্ত জীয়রীর চিকিৎসার সহায় বিচাৰি মুখ্যমন্ত্রী তথা রাইজলৈ কাটৰ আহ্বান এগৰাকী অবসরপ্রাপ্ত প্রধান শিক্ষকৰ। জিলাখনৰ বাগানপাৰা ৰাজচকৰ অন্তৰ্গত ৰৌমাৰী গাঁৱৰ ঘনশ্যাম দাসৰ একমাত্ৰ জীয়রী নমিতা দাস বিগত ছমাহ ধৰি বিকৰ ৰোগত আক্রান্ত হৈ বৰ্তমান চিকিৎসাধীন হৈ আছে। দেখি বিদেখি পর্যটকরে ভরে পড়েছে মানাহ রাষ্ট্রীয় উদ্যান। 27 সেপ্টেম্বর পর্যটকর রাষ্ট্রীয় উদ্যানখনের প্রবেশ দ্বার মুক্তি হওয়ার পিছতে রাষ্ট্রীয় উদ্যানখন দেখি বিদেখি পর্যটকর ভিড় বাড়িছে। কাজিরঙার কহরা বনাঞ্চলের বরুণ্ডিকার একটা দৃশ্যয় আমোদ দিছে দেখি বিদেখি পর্যটক। বরুণ্ডিকার পর্যটক পথর কাষতে নদীত পানি খাবলে অহা বন্যহস্তির মনোমোহা দৃশ্য উপভোগ করেছে পর্যটকসকলে। নগাঁর কচুয়া বন্যহস্তির উপদ্রব দৈনিক কচুয়া পণ্ডিত ঘাটত বাসগৃহ আর খেতে পথারত উপদ্রব চলায় বনরী হাতির জাকে। হাতি খেদ উজাগরি নিশা কটাইছে অঞ্চলটির রাইজে। গুহী মহানগরীর পার্শ্ববর্তী রানীর প্রকাণ্ড অজগর উদ্ধার করা হয়েছে। সোমবারে পুয়তি নিশা রানী বনাঞ্চলিক কার্যালয়ের সমীপত নতুন বাতাবাড়ি গাঁর এঘর পরিয়ালর হাঁহ ভক্ষণ করে থাকা অবস্থা অজগরডাল উদ্ধার করলে স্থানীয় লোকে। কামপুরত কপিলি নৈর বুকুত যাওয়া হয়েছে কেবা শ কোটি টকিয়া মথাউরি। কেবা শ কোটি টাকা ব্যয় সাপেক্ষে জিও বেগেরে নির্মাণ করা হয়েছিল কামপুর বুড়াপতিয়া গাঁওয়ের ফলভলিয়া গাঁওলৈকে মথাউরিটো। কিন্তু নির্মাণের ছমাহ নহতে কপিলি নদীর পারত যাওয়া হয়েছে খহনিয়াত কোটি কোটি টাকার এই মথাউরি। মটক জনগোষ্ঠী সংগঠন মটক যুব ছাত্র সম্মিলনের 84 সংখ্যক প্রতিষ্ঠা দিবস সুদীর্ঘ বছরের আজি পর্যন্ত কোনো এখন সরকারে পূরণ নকরিলে জনগোষ্ঠী সংগঠনটির দাবি, যার বাবে সোমবারে প্রতিষ্ঠা দিবসত পুনের জনজাতিকরণের দাবি সাব্যস্ত করলে সংগঠনটি। দবকা হাজি আনফর আলী কলেজত অনুষ্ঠিত হয় ইন্ডাকশন প্রোগ্রাম আন মাল্টিকালচারেল শো। এই অনুষ্ঠানের মুখ্য অতিথি হিসাবে কৃষ্ণকান্ত সন্দিকৈ মুক্ত বিশ্ববিদ্যালয়ের রাজ্যিক উপাচার্য রাজেন্দ্র প্রসাদ দাসর লগতে উপস্থিত থাকে নিউজ18 অসম নর্থ ইষ্টর জ্যেষ্ঠ সাংবাদিক মৌসুমী শর্মা বৰুৱা। শিমলুগুৰি কেন্দুগুৰি টাই ভাষাৰ বিদ্যালয় আৰু সাংস্কৃতিক কেন্দ্ৰৰ শুভ উদ্বোধন। দেওবাৰে শিৱসাগৰৰ নাজিৰাৰ শিমলুগুৰি কেন্দুগুৰিত অৱস্থিত কেন্দুগুৰি উচ্চ মাধ্যমিক বিদ্যালয় টাই ভাষা বিদ্যালয়ৰ শুভাৰম্ভণি কৰিলে ডাক্তৰ হেমন্ত গগৈ। গৃহ নির্মাণ প্রতিষ্ঠান আনন্দমর সপ্তম বর্ষপূর্তি অনুষ্ঠানের আয়োজন করা হয়েছে। 6 মাইলত অনুষ্ঠিত এই বর্ষপূর্তি অনুষ্ঠানের সংগতি রাখি বিশেষ আনন্দম বটা প্রদান করা হয় বিশিষ্ট অভিনেতা তথা প্রযোজক প্রাঞ্জল শইকীয়ালৈ। জাগীরোডত উন্মোচন করা হল শিল্পী দীপেন বৰুৱাৰ গীত আর আত্মজীবনী ভিত্তিক সংকলন কি নাম দি মাতিম শীর্ষক গ্রন্থ এখনি। লেখক পরাক্রমণীর প্রচেষ্টা দীপেন বৰুৱাৰ চিরসেউজ গীত শুনি একত্রিত করে সম্পাদনা করেছে গ্রন্থখন। কলিয়াবৰ বজাৰত বয় বস্তুর চৰা দামত ৰাহি মধুৰণ কৰিবলগীয়া হৈছে সর্বসাধারণ ৰাইজে। আলু পিঁয়াজ নহৰুৰ পৰা আদি কৰি অন্যান্য শাক পাচলি প্রত্যেকবিধ পাচলিৰে নিয়ন্ত্রণহীন বজাৰ মূল্য বৃদ্ধিয়ে জলাকলা খুৱাইছে গ্রাহকক। দীপাবলীর সময় আতসবাজি নুফুটার গহপুরের দক্ষিণ অঞ্চলের এখনি বিশেষ গাঁওয়ার কথা। চোরাং শিকারীর পর বন্যপ্রাণী সুরক্ষার বাবে গহপুরের দক্ষিণ অঞ্চলের কাজিরঙা রাষ্ট্রীয় উদ্যানের ষষ্ঠ সংযোজনের সমীপর গোপাল জারণীর রাইজে বিগত কেবাটাও বছর ধরে পতাকা আতসবাজি ফুটোয়ার বিরত হয়ে আছে। দীপাবলী কালী পূজালয় মাজত মাত্র 3টা দিন আছে। মা কালীর প্রতিমা নির্মাণত অন্তিম পরহিয়াত এতিয়া ব্যস্ত মৃৎশিল্পীস। রঙাপড়ার অঞ্চলি শিল্পালয়ের মৃৎশিল্পীসলে দিনে নিশায় ব্যস্ত হয়ে পড়েছে প্রতিমা নির্মাণের কাম। পোহরের উৎসব দীপাবলী সমাগত গোয়ালপাড়া জেলার ডুবাপাড়ার প্রকাশ পালর কারখানাত মাটির চাকি তৈয়ার করাত ব্যস্ত হয়ে পড়েছে মৃৎশিল্পীস। এবার প্রায় 40-50 হাজার মাটির চাকি তৈয়ার করেছে মৃৎশিল্পী। কলিয়াবৰৰ নাগশংকৰস্থিত গ্ৰাম্য ক্ৰীড়াংগনত ৰাসৰ আখৰাত ব্যস্ত কলিয়াবৰৰ এটি বিশেষ দল। ৰাজ্যৰ ভিন্ন প্ৰান্তৰ ৰাস উদযাপন সমিতিৰ আমন্ত্ৰণ মৰ্মে ৰাসলীলা প্ৰদৰ্শন কৰিবৰ বাবে সাজু হৈছে 40 জনীয়া এই বিশেষ দলটো।
পোহৰ উৎস দীপাৱলীলৈ মাজত আৰু কিছু সময় উদালগুৰি টংলাৰ বিপণীসমূহ ভৰি পৰিছে ৰং বিৰংগী লাইটেৰে মাটিৰ চাকিৰ লগতে নানা ৰঙী লাইটেৰে ভৰি পৰিছে বিপণী পোহৰাই তুলিবলৈ আলোকসজ্জাৰে লাইট কিনিবলৈ গ্ৰাহকৰ ভিৰ বিপণীসমূহ সমাগত পোহৰ উৎসৱ দীপাৱলী বাইহাত চাৰিআলিৰ খেহেনী পাৰা গাঁৱৰ মেথিপী সকলো ব্যস্ত এতিয়া মাটিৰ চাকি তৈয়াৰ কৰাত প্ৰতি বছৰে দীপাৱলীৰ সময়ত গাঁওখনৰ প্ৰতিটো পৰিয়ালে নিৰ্মাণ কৰিছে মাটিৰ চাকি সমাগত পোহৰ উৎসৱ দীপাৱলী যোৰহাটৰ মেলেংকুমাৰ গাঁৱৰ মৃৎশিল্পী সকলো এতিয়া ব্যস্ত মাটিৰ চাকি তৈয়াৰ কৰাত গাঁওখনৰ বোপা ককাৰ দিনৰে পৰা মাটিৰ চাকি তৈয়াৰ কৰি আহিছে তেওঁলোকৰ জীৱিকাৰ মূল উৎস হিচাপে বিবেচিত হৈ আহিছে মাজুলীৰ হালমৰাৰ মৃৎশিল্পীসকলৰ ভীষণ ব্যস্ততা সমাগত দীপাৱলী উপলক্ষে মৃৎশিল্প আৰু নৌকাশিল্পৰ বাবে বিখ্যাত হালমৰা গাঁৱৰ লোকসকল মাটিৰ চাকি নিৰ্মাণ কৰাত ব্যস্ত কিন্তু মাটিৰ অভাৱৰ বাবে বহু পৰিয়ালে ত্যাগো কৰিছে এই শিল্প তেলৰ চাকিৰ পৰিৱৰ্তে পানীৰ চাকিৰে ভৰিছে কিন্তু বজাৰো মাটিৰ চাকিক প্ৰত্যাহ্বান জনাই বজাৰত ওলাইছে পানীৰ চাকি তেলৰ মূল্য বৃদ্ধিৰ বাবে গ্ৰাহকে ক্ৰয় কৰিছে এই পানীৰ চাকিবোৰ এবাৰ পানী ঢালি দিলে বহু সময় ধৰি জ্বলি থাকে এই চাকিবোৰ প্ৰিয়ংকা গান্ধীয়ে মনোনয়ন পত্ৰত লুকুৱাইছে সম্পত্তিৰ তথ্য মনোনয়ন পত্ৰত উল্লেখ কৰা নাই স্বামী ৰবাৰ্ট বাদ্ৰাৰ সম্পত্তিৰ তথ্য ৱাৰনাডৰ কংগ্ৰেছ প্ৰাৰ্থী প্ৰিয়ংকা গান্ধীৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ তুলি মনোনয়ন বাতিল কৰিবলৈ দাবী তুলিছে কেৰালা বিজেপিয়ে কেৰালাৰ কংগ্ৰেছৰ সাধাৰণ সম্পাদক এম টি ৰামেশ্বৰৰ দাবী এ জে এল কোম্পানী থকা প্ৰিয়ংকা গান্ধীৰ শ্বেয়াৰৰ তথ্য কংগ্ৰেছ প্ৰাৰ্থীগৰাকীয়ে মনোনয়ন পত্ৰত উল্লেখ কৰা নাই এয়া বিজেপিৰ দাবী ক্ষমা কৰিব মনোনয়ন পত্ৰত নেশ্যনেল হেৰাল্ড গোচৰ সম্পৰ্কীয় সবিশেষ তথ্য উল্লেখ কৰা নাই একেদৰে প্ৰিয়ংকাৰ স্বামী ৰবাৰ্ট বাদ্ৰাৰ আন দেশত থকা সম্পত্তিৰ তথ্য প্ৰিয়ংকা গান্ধীয়ে মনোনয়ন পত্ৰত উল্লেখ কৰা নাই বুলি উঠিছে অভিযোগ মনোনয়ন পত্ৰত তথ্য লুকুৱাই অভিযোগত বিজেপি নেতাগৰাকীয়ে প্ৰিয়ংকা গান্ধীৰ মনোনয়ন বাতিল কৰিবলৈ নিৰ্বাচন আয়োগক দাবী তুলিছে একে সময়তে আয়োগে প্ৰিয়ংকাৰ মনোনয়ন বাতিল নকৰিলে আইনী প্ৰক্ৰিয়াৰে আগবাঢ়িব বুলি প্ৰকাশ কৰিছে ৱাৰনাডৰ কংগ্ৰেছ প্ৰাৰ্থীগৰাকীয়ে মনোনয়ন পত্ৰ নিজৰ নামত 11.98 কোটি আৰু ৰবাৰ্ট বাদ্ৰাৰ নামত 85.55 কোটি টকাৰ সম্পত্তি থকাৰ তথ্য উল্লেখ কৰিছে ভাৰত আৰু স্পেইনৰ প্ৰধানমন্ত্ৰীয়ে যুটীয়াভাৱে মুকলি কৰিলে টাটা এয়াৰক্ৰাফ্ট কমপ্লেক্স গুজৰাটৰ বদোদৰাত মুকলি হ'ল C295 বিমান নিৰ্মাণ প্ৰতিষ্ঠানটো প্ৰতিষ্ঠান মুকলিৰ পূৰ্বে বদোদৰাত বৰ্ণাঢ্য সাংস্কৃতিক শোভাযাত্ৰাত অংশ ল'লে মোদীৰ লগতে স্পেইনৰ প্ৰধানমন্ত্ৰী পেড্ৰ' ছানছেছে অন্ধ্ৰপ্ৰদেশৰ তিৰুপতি মন্দিৰলৈ সন্ত্ৰাসবাদীৰ ভাবুকি দেওবাৰে পাকিস্তানী সন্ত্ৰাসবাদী বোমাৰে মন্দিৰ ধ্বংস কৰি দিয়াৰ ভাবুকি দিলে মন্দিৰ কৰ্তৃপক্ষলৈ প্ৰেৰণ কৰিছিল ভাবুকি ভৰা ইমেইল মেইল পোৱাৰ পিছতে এই তৎপৰতা মন্দিৰত আৰক্ষীৰ কটকটীয়া নিৰাপত্তা বেষ্টনী হায়দৰাবাদৰ চুলতান বজাৰত দেওবাৰে নিশা সংঘটিত ভয়ংকৰ অগ্নিকাণ্ড পাৰছ আতচবাজী নামৰ এটা প্ৰতিষ্ঠানত আগি জুই অগ্নিকাণ্ডত ফচিভূত হৈছে কেইবাখনো দোকান অগ্নিকাণ্ডত এগৰাকী মহিলাসহ এটি কণমানি শিশু সামান্য পৰিমাণে আঘাতপ্ৰাপ্ত হৈছে সমাগত দীপাৱলী উপলক্ষে নাগপুৰৰ এগৰাকী শ্বেফৰ ব্যতিক্ৰমী এটা পদক্ষেপ 24 ঘণ্টা 10,000 ডোছা বনোৱাৰ টাৰ্গেট লৈছে জনপ্ৰিয় শ্বেফ বিষ্ণু মনোহৰে এঘণ্টাত 750-800 ডোছা তৈয়াৰ কৰিছে শ্বেফজনে ইজৰাইলে ইৰাণ আক্ৰমণ কৰাৰ পিছতে মধ্যপ্ৰাচ্যত বৃদ্ধি পাইছে উত্তেজনা পূৰ্বাৰে মাজনিশা ইৰাণৰ কেইবাটাও স্থানত মিছাইল আক্ৰমণ কৰিছিল ইজৰাইলে ইয়াৰ পিছতে ইৰাণৰ শীৰ্ষ নেতৃত্বই ইজৰাইলৰ বিৰুদ্ধে আনিছিল গুৰুতৰ অভিযোগ ইৰাণৰ আকাশমাৰ্গ ব্যৱহাৰ কৰি ইজৰাইলে ইৰাণত আক্ৰমণ চলোৱাৰ অভিযোগ আনিছিল কিন্তু শেহতীয়াকৈ ইৰাণে ইজৰাইলৰ বিৰুদ্ধে সামৰিক ব্যৱস্থা লোৱাৰ পৰিৱৰ্তে নমনীয় স্থিতি লোৱাৰহে দেখা গৈছে ইৰাণৰ ৰাষ্ট্ৰপতি মাছুদ পেজেশকিয়ানে কয় যে তেহৰাণে যুদ্ধ বিচৰা নাই যদিও ইজৰাইলে পুনৰ আক্ৰমণ কৰিলে যথাযথ প্ৰত্যুত্তৰ দিয়া হ'ব সোমবাৰে ইৰাণে ৰাষ্ট্ৰসংঘত জৰুৰী বৈঠকৰ আহ্বান কৰিছে ৰাষ্ট্ৰসংঘত ইজৰাইলৰ প্ৰসংগ উত্থাপন কৰিব ইৰাণে দেওবাৰে ইৰাণৰ কেবিনেট বৈঠকত ৰাষ্ট্ৰপতি পেজেশকিয়ানে কয় যে আমি যুদ্ধ বিচৰা নাই কিন্তু আমি আমাৰ জাতি আৰু দেশৰ অধিকাৰ ৰক্ষা কৰিম ইফালে ইৰাণৰ সৰ্বোচ্চ নেতা আয়াতুল্লাহ খামেনেই দেশ আৰু জাতিৰ স্বাৰ্থত ইজৰাইলৰ বিৰুদ্ধে ইৰাণে কি ব্যৱস্থা ল'ব সেয়া চৰকাৰৰ ওপৰত নিৰ্ভৰ কৰিব বুলি মন্তব্য কৰিছে পাকিস্তানৰ খাইবাৰ পাখতুনখোৱাত এখন যাত্ৰীবাহী বাছ দুৰ্ঘটনা পতিত হৈছে ৰাৱলপিণ্ডি অভিমুখী যাত্ৰীবাহী বাছখন এটা খাৱৈ পৰি যোৱাত 6 জন লোকৰ মৃত্যু ঘটে লগতে 37 গৰাকী লোক আঘাতপ্ৰাপ্ত আহত যাত্ৰীসকলক স্থানীয় চিকিৎসালয়ত ভৰ্তি কৰাইছে
Rajasthanor Udaipur Hukamho Ghatona Honibare Duporia Kheti Pathar Kam Kori Upotar Patha Durghatona Krome Kuat Pori Mrityu Kakpali Lole Egoraki Kikuriye Kikuri Goraki Ghoror Homipor Prakando Kuatuloi Ki Karone Goisile Tak Loi Sanchalor Srushti Hoise Chandrajan Tritiyo Aru Hofolotar Pisot Ebar Lokkho Hoise Gaganjan Aru Chandrajan Chaturtho 2026 Sonor Gaganjan 2028 Sonor Chandrajan Chaturthor Porikalpona Kora Hoise Isro Adhyaksh Somnathe Hodori Korise Ei Kotha আয়কর পরিশোধ করা ধনাঢ্য ভারতীয়ৰ সংখ্যা 5 গুণ বাঢ়িছে 2012-13 বিত্তীয় বৰ্ষত কৰদাতাৰ সংখ্যা আছিল 44,000 তাৰ বিপৰীতে 2023-24 বিত্তীয় বৰ্ষত কোটিপতি কৰদাতাৰ সংখ্যা 2.2 লাখলৈ বৃদ্ধি হৈছে মেক্সিকোত ভয়ংকৰ দুৰ্ঘটনা এখন ট্ৰেক্টৰৰ সৈতে যাত্ৰীবাহী বাছৰ মুখামুখি সংঘৰ্ষ দুৰ্ঘটনাৰ পিছতে দখাবৈত বাগৰি পৰিল বাছ আৰু ট্ৰেক্টৰ দুৰ্ঘটনাত দুজনকৈ লোকৰ মৃত্যু হোৱাৰ লগতে গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে 6জন লোক মেক্সিকোৰ মধ্য ৰাজ্য জাকা টেকাছত সংঘটিত হৈছে ঘটনা মুখ্যমন্ত্রী লৈ ধন্যবাদ জনালে মাজুলীৰ সম্মিলিত শিল্পী সমাজে প্ৰতিখন ৰাজমঞ্চলৈ 25,000 টকা আৰু পঞ্চন মাছুল ৰেহাই দিয়াৰ ঘোষণা কৰাৰ পিছতে মুখ্যমন্ত্ৰী জনাইছে কৃতজ্ঞতা এই ঘোষণাই ৰাজমঞ্চসমূহক অধিক উদ্যমেৰে ৰাজ অনুষ্ঠিত কৰিব বুলি আশা দিছে সকলোৰে আশা কৰিছে ৰাজ সমিতিসমূহৰ লগত আলোচনাত বহা মন্ত্ৰী ৰণোজ পেগুলৈও ধন্যবাদ জ্ঞাপন কৰিছে শিল্পী সমাজে লক্ষীমপুৰৰ হাৰমতী সদৌ অসম ছাত্ৰ সন্থাৰ উদ্যোগত অনুষ্ঠিত আৰ জি বৰুৱা সোৱৰণী স্বৰ্ণকাপ ফুটবল প্ৰতিযোগিতাৰ চূড়ান্ত খেল উদ্বোধন অনুষ্ঠানত উপস্থিত থাকে ডক্টৰ সমুজল কুমাৰ পটাচাৰ্য তিনিদিনীয়া কাৰ্যসূচীৰে হাৰমতী উচ্চতৰ মাধ্যমিক বিদ্যালয় খেলপথাৰত অনুষ্ঠিত ফুটবল খেলখনত অসমৰ মুঠ 25টা দলে যোগ দিলে চূড়ান্ত খেলখনত শিৱসাগৰ আৰু শোণিতপুৰ জিলাৰ মাজত 2-1 ব্যৱধানত জয়লাভ কৰিলে শিৱসাগৰ জিলা ফুটবল দল বাবলী প্ৰাক্তনৰ ৰাজ্য চৰকাৰ কৰ্মচাৰীলৈ ভাল খবৰ ৰাজ্য চৰকাৰ কৰ্মচাৰী মৰগীয়া মানস বৃদ্ধি ৰাজ্য চৰকাৰ কৰ্মচাৰী ডি এ 3% বাঢ়িল ইয়াৰে সৈতে পূৰ্বৰ 50% আছিল ৰাজ্য চৰকাৰ কৰ্মচাৰী ডি এ এতিয়া 53% হ'ল গৈ ৰাজ্য কৰ্মচাৰী বাবদ 4 মাহৰ বকেয়া ধন 4.5 কিস্তিত কৰ্মচাৰী দিয়া হ'ব 4 মাহৰ বকেয়া কেন্দ্ৰীয় কৰ্মচাৰীৰ সমপৰ্যায়ৰ হ'ল এতিয়া ৰাজ্য কৰ্মচাৰী ডি এ কাইলৈ ৰাজ্যৰ চৰকাৰৰ কৰ্মচাৰীয়ে পাব দৰমহা জীৱন ৰাখ কথা কমি দিলে 25,000 টকা ঘোষণা কৰিলে চৰকাৰে প্ৰায় 2,000 ৰাখ কমিটিয়ে লাভ কৰিব 25,000 টকা ৰাখ পাতিবলৈ প্ৰশাসনক দিব নালাগে অনুমতি আছে ৰিলায়েন্সৰ সৈতে এম ইউ কৰিব ৰাজ্য চৰকাৰে গ্ৰীণ অইল গ্ৰীণ এনাৰ্জিৰ বাবে ৰিলায়েন্সৰ সৈতে এম ইউ দেওবাৰে কেবিনেট বৈঠকৰ অন্তৰ্গত কথা ঘোষণা কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ফেব্ৰুৱাৰীত ঘোষণা হ'ব এ ডি আৰ ফলাফল ফেব্ৰুৱাৰীত ঘোষণা হ'ব তৃতীয় চতুৰ্থ বৰ্গৰ পৰীক্ষাৰ ফলাফল 10 মে দিয়া হ'ব এ ডি আৰ নিযুক্তি নতুনকৈ আৰু 15,000 চাকৰি বিজ্ঞাপন দিয়া হ'ব দেওবাৰে কেবিনেটৰ অন্তৰ্গত কথা ঘোষণা কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা প্ৰধানমন্ত্ৰীলৈ ধন্যবাদসূচক পত্ৰ লিখা হ'ব 3 নৱেম্বৰৰ পৰা 9 নৱেম্বৰলৈকে ৰাজ্যত অনুষ্ঠিত হ'ব ভাষা গৌৰৱ সপ্তাহ অসমীয়া ভাষা ৰূপতী ভাষাৰ স্বীকৃতি পোৱাৰ বাবে আয়োজন হ'ব ভাষা গৌৰৱ সপ্তাহ লিখা হ'ব প্ৰধানমন্ত্ৰীলৈ পত্ৰ অলিম্পিয়ান জয়ন্ত তালুকদাৰলৈ কেবিনেটৰ সন্মান ডি এছ পি পদ পালে অলিম্পিয়ান জয়ন্ত তালুকদাৰলৈ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা কেবিনেটে আগবঢ়াইছে অসম আৰক্ষীৰ উপ আৰক্ষী অধীক্ষকৰ পদ ইয়াৰে সৈতে বিদায় ল'ম নমস্কাৰ টিএমটি লগা এইটো মাইথান ষ্টীল নহয় সস্তা হয় বছ